নমস্কাৰ বন্ধুসকল, পুনৰবাৰ আপোনালোক সকলোকে জ্ঞান জাতৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'ত কেইটামান ইম্পৰ্টেণ্ট ছায়েন্সৰ কুৱেশ্যন আলোচনা কৰিম, যিবিলাক কুৱেশ্যন আমি ক্লাছ টেনৰ চেপ্টাৰ 1, 2, and 3, 4 পৰা লৈছোঁ। চেপ্টাৰ 1, 2, 3, 4 কমপ্লিট হোৱাৰ পিছত আমি বাকীকেইটা চেপ্টাৰ আজি পিছবেলাৰ ভিতৰত আপলোড কৰি দিম, নহয়তো কালি ৰাতিপুৱা আপলোড কৰি দিওঁ আমি, যিহেতু DSS এক্সাম কাইলৈ আছে, গতিকে তেওঁলোকৰো সুবিধা হ'ব। অন্যথাৰ বাকী যিবিলাকে Grade 3, Grade 4 লগতে বিভিন্ন ধৰণৰ এক্সাম দিব তেওঁলোকৰ বাবে বহুত সুবিধা হ'ব। যদি চেনেলটো আপোনালোকে প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ' চাই ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব। আজি ফাৰ্ষ্ট লেচনৰ ফাৰ্ষ্ট কুৱেশ্যনটো আছে, তলৰ বিক্ৰিয়াটোৰ বাবে উক্তিসমূহ কোনকেইটা শুদ্ধ। এটা ৰিয়েকশ্যন দিয়া আছে, এটা বিক্ৰিয়া দিয়া আছে, আৰু বিক্ৰিয়াটো কিছুমান উক্তি দিয়া আছে, আৰু উক্তিবিধৰ ভিতৰত কোনটো উক্তি শুদ্ধ হৈছে সোধা হৈছে ইয়াত। আৰু আমি যদি কুৱেশ্যনটো ভালদৰে লক্ষ্য কৰোঁ, ইয়াত কি হৈছে, লেড অক্সাইডে কাৰ্বনৰ লগত বিক্ৰিয়া কৰি লেড আৰু কাৰ্বন ডাই অক্সাইড উৎপন্ন কৰিছে। আমি এটা কথা মনত ৰাখিব লাগিব, যেতিয়া কোনো এটাৰ অক্সিজেন যেতিয়া এটা যৌগৰ লগত কি হয় লগ লাগে, সেই তেতিয়া কি হয় সেইটো জাৰিত হয় বুলি কয়, আৰু যেতিয়া অক্সিজেনটো আঁতৰি গুচি যায় তেতিয়া কি বুলি কয় বিজাৰিত হয় কোৱা হয়। এতিয়া আপোনালোকে চাব ইয়াত কি আছে, লেড অক্সাইডটো আছে, ঠিক আছে। লেড অক্সাইডটো এইফালে ৰিয়েকশ্যন কৰা কাৰ্বনৰ লগত ৰিয়েকশ্যন কৰাৰ পিছত কি হ'ল, অকল লেড হ'ল, অৰ্থাৎ লেডৰ পৰা কি হৈ গৈছে, লেডৰ পৰা অক্সিজেনটো আঁতৰি গৈছে, আৰু অক্সিজেনটো আঁতৰি যোৱাৰ বাবে এইটো কি বুলি কৈছিলোঁ মই, অক্সিজেন যদি আঁতৰি যায় কি হয় বিজাৰিত হয়, অৰ্থাৎ কি হৈছে, লেডটো কি হৈছে বিজাৰিত হৈছে, অপশ্যন এইটো লেডটো বিজাৰিত হৈছে। আৰু যদি কাৰ্বনটো চাওঁ, কাৰ্বনটো ইয়াত ছিংগুল কেনে আছিলে, অকলেহে আছিলে, আৰু এইফালে আহি কি হৈছে, কাৰ্বনৰ লগত অক্সিজেনটো লগ লাগিছেই, কাৰ্বন ডাই অক্সাইড ফৰ্ম হৈছে, গতিকে অক্সিজেনটো লগ লাগিছেহি, গতিকে কি হৈছে, কাৰ্বন ডাই অক্সাইডটো অক্সিজেন দ্বাৰা লগ লাগিলে জাৰিত হয়, গতিকে কাৰ্বন ডাই অক্সাইডটো জাৰিত হৈছে। যদি আমি ভালদৰে লক্ষ্য কৰোঁ তেতিয়া এ আৰু বি দুইটাই শুদ্ধ হয়, আৰু এতিয়া শুদ্ধ অপশ্যনটো হ'ব 1টো হ'ব, এ আৰু বি দুয়োটা শুদ্ধ। মনত ৰাখিব, অক্সিজেনটো লগ লাগিলে সি জাৰিত হয়, অক্সিজেনটো আঁতৰি গ'লে বিজাৰিত হয়, সেইটো আপোনালোকে মনত ৰাখি থ'লে হ'ব। আৰু সংকেতসমূহ আহিব পাৰে, কাৰ্বনৰ সংকেতটো কি চি, লেডৰ সংকেতটো কি পি বি, কাৰ্বন ডাই অক্সাইডৰ সংকেতটো কি CO2, এইবোৰ মনত ৰাখি থ'ব আপোনালোকে, এনেকুৱা ধৰণৰ সংকেতসমূহ আহিব পাৰে। ইয়াৰ পাছত আমি যদি 2 নম্বৰ কুৱেশ্যনটো চাওঁ, Fe2O3+2Al ৰিয়েকশ্যন কৰি পেলাই কি উৎপন্ন হৈছে, Al2O3+2Fe। মনত ৰাখি থ'ব সংকেতসমূহ আহে, আইৰণৰ সংকেত Fe মনত ৰাখি থ'ব, এলুমিনিয়ামৰ সংকেত Al, অক্সিজেনৰ সংকেত O, এইকেইটা মনত ৰাখি থ'ব আপোনালোকে, এনেকুৱা ধৰণৰ সংকেতসমূহ আহে, অক্সিজেনৰ কি আখৰ সূচোৱা হয় বা সংকেতটো কি এনেদৰে আহিব পাৰে। আৰু ওপৰত এই যোনটো বিক্ৰিয়া দি আছে, ওপৰৰ বিক্ৰিয়াটো কিহৰ বিক্ৰিয়া হৈছে, অপহৰণ বিক্ৰিয়া হৈছে, অপহৰণ কি হৈছে হৈছে এইটো এলুমিনিয়ামে অক্সিজেনটো অপহৰণ কৰি লৈ লৈছে, ফলস্বৰূপে এলুমিনিয়াম Al2O3 গঠন হৈছে, ফলস্বৰূপে এইটো কি হৈছে, এটা অপহৰণ বিক্ৰিয়া হৈছে। তাৰপিছত আছে, সুধিছে যেনে কি ঘটে যেতিয়া লঘু হাইড্ৰক্লৰিক এচিড ব্লু গুৰিৰ যোগ কৰা হয়, আৰু শুদ্ধটো টিক চিনিব লৈছে। লঘু হাইড্ৰক্লৰিক এচিডৰ প্ৰথমতে আপোনালোকে সংকেতটো জানিব লাগিব, HCl, সেইটো মনত ৰাখি থাকিব, হাইড্ৰক্লৰিক এচিডৰ সংকেতটো HCl হয়। তাৰ কি হৈছে, ইহঁতৰ লুৰ গুৰি মানে কি হৈছে, লুৰ আইৰণৰ গুৰি, লুৰ মানে হৈছে আইৰণ, অৰ্থাৎ আইৰণৰ গুৰিৰ লগত কি হৈছে, সিহঁতৰ ৰিয়েকশ্যন কৰিছে। যেতিয়া ৰিয়েকশ্যন কৰে তেতিয়া কি উৎপন্ন কৰিব, সিহঁতি ৰিয়েকশ্যন কৰি পেলানি আইৰণ ক্লৰাইড আৰু কি হ'ব, এটা হাইড্ৰজেনটো অকলশীয়া যাব, হাইড্ৰজেন উৎপন্ন হ'ব। আৰু এই অপশ্যন কোনটো শুদ্ধ হ'ব, হাইড্ৰজেন গেছ, য়েছ, হাইড্ৰজেন গেছ উৎপন্ন হৈছে, আৰু কি হৈছে, আইৰণ ক্লৰাইড উৎপন্ন হৈছে, অৰ্থাৎ অপশ্যন নম্বৰ এইটো শুদ্ধ উত্তৰ হ'ব। আৰু এইটো সমতুল্য কৰিব লাগিব, সেইটো সমতুল্য কৰিবলৈ নিজে এইটো কৰি চাব লাগিব। তাৰপিছত 1 নম্বৰ কুৱেশ্যনটো দি আছে, আকৌ এইটো ছেকেণ্ড লিষ্ট চেপ্টাৰটো হয়, এইটো এটা ডুবৈ ৰঙা লিটমাছ নীলা কৰিছে, pH কি হ'ব পাৰে, আপোনালোকে মনত ৰাখি থ'ব, এটা ডুবৈ কি হৈছে, ৰঙা লিটমাছ নীলা কৰিছে, ৰঙাটো কি হৈছে, নীলা কৰিছে। যদি ৰঙা লিটমাছ নীলা হয় তেতিয়া আপোনালোকে মনত ৰাখিব, ইয়াৰ pH মান সদায় 7তকৈ বেছি হ'ব, আৰু ইয়াত 7তকৈ বেছি কোনটো আছে, 10টো আছে, গতিকে 10টো শুদ্ধ উত্তৰ। আৰু 10 যদি ইয়াত 8ও দিব পাৰিলেহেঁতেন, 6ও দিব পাৰিলেহেঁতেন, 6 নহ'ব, 9ও দিব পাৰিলেহেঁতেন, যিকোনো দিব পাৰিলেহেঁতেন, গতিকে 7তকৈ বেছি হ'লে কি হয়, ৰঙা লিটমাছটো নীলা হয়, সেইটো আপোনালোকে মনত ৰাখি থ'ব। আৰু যদি 7তকৈ কম হয়, 7তকৈ কম হ'লে কি হ'ব, নীলা লিটমাছটো ৰঙা হ'ব, ইয়াৰ ওলোটাটো হয়, সেইটো আপোনালোকে ভালদৰে মন কৰি থ'ব। এটা ডবৈ গুড়ি কৰি থোৱা কণীৰ খোলাৰে সৈতে বিক্ৰিয়া কৰি এটা গেছ উৎপন্ন কৰে, এটা ডবৈ কি কৈছে, গুড়ি কৰি লোৱা কণীৰ খোলাৰে সৈতে বিক্ৰিয়া কৰি এটা গেছ উৎপন্ন কৰে, গেছটো চূণপানী ঘোলা কৰে, গতিকে ডবৰটো কি থাকে, ডবৰটো HCl থাকিব, হাইড্ৰক্লৰিক থাকিব, গতিকে এইটো মনত ৰাখি থ'ব আপুনি। ইয়াৰ পাছৰ কুৱেশ্যনটো আছে, অজিনতাৰ চিকিৎসাৰ বাবে তলৰ কোন ধৰণৰ ঔষধ ব্যৱহাৰ কৰা হয়, অজিনতাৰ যোনটো চিকিৎসা তাৰ বাবে কোন ধৰণৰ ঔষধ ব্যৱহাৰ কৰা হয় সোধা হৈছে, আৰু ইয়াৰ শুদ্ধটো হৈছে অম্লনাশক ঔষধৰ ব্যৱহাৰ কৰা হয় অজিনতাৰ চিকিৎসাৰ বাবে। বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এই কুৱেশ্যন বাৰ বাৰ আহি থকা দেখিবলৈ পোৱা যায়। তলৰ কোনবোৰৰ ক্ষেত্ৰত প্ৰতিস্থাপন বিক্ৰিয়া ঘটিব সেইটো সোধা হৈছে, প্ৰতিস্থাপন বিক্ৰিয়া কাক বোলে এইটো তাৰ আগতে জানিব লাগিব, প্ৰতিস্থাপিত হ'লে এটা মানে প্ৰতিস্থাপন কৰিলে কোনো এটা বিক্ৰিয়কক
তেতিয়া কি হয় প্ৰতিস্থাপন বিক্ৰিয়া সংঘটিত হয়। আৰু ইয়াৰ ইয়াত থকা শুদ্ধটো হৈছে এ জি এনঠি আৰু কপাৰ ধাতুৰ মাজত বিক্ৰিয়া ঘটিলে কি হয় এটা প্ৰতিস্থাপন বিক্ৰিয়া সংঘটিত হ'ব। এ জি এনঠি চিলভাৰ নাইট্ৰেট, এইটো মনত ৰাখি দিব, চিলভাৰ নাইট্ৰেট আছে ইয়াত, লগত কপাৰ আছে। যেতিয়া ইহঁতে বিক্ৰিয়া কৰে তেতিয়া কি হৈছে চিলভাৰটো অকলে হৈ যায় আৰু চি ইউ এনঠি কপাৰ নাইট্ৰেটটো কি হয় ফৰ্ম হয়। তাৰপিছত আছে লু টাৱাৰ এখন মামৰে ধৰাৰ পৰা বচাই ৰাখিবলৈ তলৰ কোনটো পদ্ধতি ব্যৱহাৰ কৰিব সুধিছে। আৰু এই আটাইকেইটা যদি আমি চাওঁ আটাইতকৈ পাৰফেক্ট অপশ্যনটো হৈছে জিংকৰ প্ৰলেপ দি, জিংকৰ প্ৰলেপ দি আমি কি কৰোঁ মামৰে ধৰাৰ পৰা বচাব পাৰোঁ। এটা মৌলৈ অক্সিজেনৰ লগত বিক্ৰিয়া কৰি উচ্চ গলনাঙ্ক যৌগ উৎপন্ন কৰে, যৌগটো পানীত দ্ৰৱণীয়, গতিকে আপোনালোকে জানিব লাগিব পানীত চলিবল হয় বস্তুটো, এইটো হ'ব কেলছিয়াম আৰু ইহঁতে উৎপন্ন কৰা যৌগটো হ'ব কেলছিয়াম অক্সাইড, এইটো মনত ৰাখি থ'ব আপোনালোকে। আইৰণটো নহয়, কিছুমানে আইৰণো দি দিয়ে কিন্তু আইৰণটো নহয়, এইটো কেলছিয়াম হয়। খাদ্যবস্তু ভৰাই ৰখা পাত্ৰবোৰত টিনৰ প্ৰলেপ দিয়া হয়, জিংকৰ নহয়, কিয়নো ইয়াত সোধা হৈছে যেন আমি যোনবোৰ খাদ্যবস্তু ভৰাটো মেক্সিমামত কি হৈ থাকে টিনৰ প্ৰলেপটো থাকে, জিংকৰ প্ৰলেপ দিয়া নাথাকে। কিয়? ইয়াৰ কাৰণটো হৈছে জিংকটো কি হৈছে টিনতকৈ অধিক সক্ৰিয়, আৰু কোনোটা যদি বস্তু সক্ৰিয় হয় কি কৰে ইহঁতে ৰিয়েকশ্যন কৰাটো সম্ভাৱনা থাকে, চ' গতিকে কি কৰা হয় টিনৰ প্ৰলেপটো দিয়া হয়। ইথেনত চি টু এ ছিক্স অনু এটাত কিমানটা সহজীৱ বান্ধনি থাকে এইটো সোধা হৈছে আপোনালোকক। ইয়াত অপশ্যনকেইটাৰ ভিতৰত সাত নম্বৰটো ক্ষমা কৰিব, দুই নম্বৰটো শুদ্ধটো, সাতটা সহযোজী বান্ধনি থাকে, ছেভেনটা সহযোজী বান্ধনি থাকে। আৰু মনত থাকিব ইথেন, ইথেনৰ ঠাইত যদি আপোনালোকক প্ৰপেন বুলি দিয়ে তেতিয়া সহযোগী বান্ধনি কেইটা থাকিব দহটা থাকিব, এইটো কুৱেশ্যনো আহি থাকে আপোনাৰ মনত ৰাখি দিব, প্ৰপেন বুলি দিলে দহটা থাকিব। চাৰিটা কাৰ্বন যৌগৰ বিউটাননত থকা কাৰ্যকৰী মূলকটো কি, এইটো একেবাৰে সহজ কথা, আমি আগৰ পৰা পাই আহিছোঁ। ইয়াৰ শুদ্ধটো হৈছে কিটন। ৰন্ধনৰ সময়ত ব্যৱহৃত বৰ্তনৰ তলফালে কলা পৰে কিয়? আমি যেতিয়া কোনো এটা শ্ব'ত আমি দেখোঁ যেন জুইৰ দ্বাৰা যদি আমি কিয় গেছৰ অনুসৰি আমি জুইৰ দ্বাৰা যদি কিবা এটা গৰম কৰোঁ কি কৰে তলৰডোখ কলা হৈ যায়। ইয়াৰ তলৰডোখ কলা হোৱাৰ প্ৰধান কাৰণটো কিয় সোধা হৈছে, আৰু ইয়াৰ শুদ্ধটো হৈছে ইন্ধনটো সম্পূৰ্ণৰূপে দহন নহয় বাবে কি হয় ই কলা পৰি যায়।